Queria um quarto. Este tío ese. Hello guys, ki khobor sokole nishchoi bhal muru bhal. Welcome back to my another episode. Aji blog notun ta food blog loi sagaram janaisu. Aji banabol loisu kosu khak patot dim. Patot kene dhorone dibo lage? Kosu khak kon bilahi, gutei khini tholua kosu khak butoli anisu baganor pisor pra tar pasot etia kon bilahi bari asile ekini singirilu tar pasot nohor sohodi kene dhorone pirika karu. তাৰ পাছত কি কি প্ৰচেছ আছে সকলোকে দি দেখাবলৈ চেষ্টা কৰিম খাই কেনেকুৱা টেষ্ট আহে নি দেখাম তাৰ পাছত আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষত যদি বেলিকন আছে সেই বেলিকনটো প্ৰেছ কৰি ল'ব এতিয়া পটাপট যাওঁ বলক বনাবলৈ আৰম্ভ কৰোঁ এতিয়া ফাইনেলি কচু শাক পাতত দিবৰ কাৰণে গোটেইখিনি বস্তু ৰেডি হৈ গ'ল এইখিনি কচুঠোৰ বুটলি আনিলোঁ তাৰপাছত লৈছোঁ এইখিনি বিলাহী এইফালে লৈছোঁ নহৰু আৰু জলকীয়া এইফালে কলপাত লৈছোঁ এইফালে জুই জ্বলাই ৰেডি কৰি লৈছোঁ কলপাতখিনি প্ৰথমতে অলপ লেৰাই লৈছোঁ তেতিয়া ভাল হয় এইখিনি কচু লৈছোঁ আৰু আনিছিলোঁ কচু এইখিনি কচুখিনি দাইল বনাব লাগিব এতিয়া পটাপট কচুখিনি কেনেধৰণে পাতত দিব লাগে সম্পূৰ্ণ প্ৰচেষ্টা আপোনালোকক দেখাই যাওঁ বলো কচু বন্ধা হৈ গ'ল এতিয়া ইয়াত দিব লাগে জুইত বহুৱাই দিওঁ এনেধৰণে তাৰপাছত এতিয়া জুইটো দি দিওঁ ওপৰত এতিয়া গোটেইখিনি বস্তু কমপ্লিট গোটাই লোৱা হ'ল তাৰপাছত এতিয়া কচু শাক বনাই আছোঁ মোৰ স্বপ্নকা ঘৰ আপোনালোকে দেখাই আপোনালোকে জানেই মোৰ স্বপ্নকা ঘৰটো কেনেকুৱা হয় এইফালে চাওক এইটো মোৰ স্বপ্নকা ঘৰ এইটো টকৌপাতৰ ঘৰ এইটো বনাইছিলোঁ যোৱা বছৰ এতিয়া ইয়াতে কচু শাক প্ৰস্তুত কৰি থকা হৈছে এইফালে দি চাওক কচু শাক জুইত দি আছোঁ অলপ সময় লাগিব এইখিনি কমপ্লিট হ'বলৈ এতিয়া জুইটো বেছিকৈ দিয়া নাই অলপ ৰাখি দিছোঁ তাৰপাছত কেনেধৰণে কি কি প্ৰচেছ আছে সম্পূৰ্ণ ভিডিঅ'টো চাই যাওক এতিয়া ফাইনেলি কচু শাকখিনি উলিয়াই নাই হ'ল ইয়াত দেখিছোঁ জুইৰ পৰা উলিয়াই আনিলোঁ বিলাহী দিয়া আছিলে আৰু নহৰু দিয়া আছিলে এতিয়া ইয়াত দিম নিমখ আৰু মিঠাতেল প্ৰথমতে মিঠাতেলটো দি লওঁ মিঠাতেল বেছি দিব নালাগে অকণমান মিঠাতেল দিলেই হৈ যায় মিঠাতেল অকণমান দি লওঁ মিঠাতেল দি দিলোঁ তাৰপাছত এতিয়া খান্দিব লাগিব তো ভালধৰণে মিক্স কৰিব লাগিব ধুনীয়া হৈ গৈছে তাৰপাছত এতিয়া নিমখটো এড দিব হৈ গ'ল এতিয়া ফাইনেলি খানা ৰেডি হৈ গ'ল খাবৰ কাৰণে এইফালে আপোনালোকক দেখাই লৈছোঁ এইফালে হৈছে এইটো যিটো কচু পিটিকা এইফালে আছে এইটো বিলাহীৰ জেলি এইফালে টেঙেচি দাইল এইফালে হৈছে লাই শাকৰ ভাজি এইফালে বন্ধাকবি ভাজি এতিয়া পটাপট খাবলৈ আৰম্ভ কৰোঁ আজিৰ ৰেচিপিটো কেনেকুৱা হৈছে জনাই আছোঁ এতিয়া ফাইনেলি ইয়াৰ দেখিছে এতিয়া এইটো কচুৰ চুৰৰ পিটিকা এতিয়া প্ৰথম পৰা খাই চাওঁ টেঙেচিৰ যিটো দাইল টেঙেচি দাইল খাই চাওঁ কেনেকুৱা হৈছে খুব সুন্দৰ হৈছে খাবলৈ একদম টেষ্টি হৈছে লাই শাকটো খাই চাওঁ মজা হৈছে লাই শাকৰ বাও শাকটো যিটো এইটো বৰ শাকটো ভজা ভজা খাবলৈ ভাল হৈছে এইফালেদি এতিয়া খাই চাওঁ এইটো কচুৰ পিটিকাটো এইটো কচু পিটিকা একদম খুব সুন্দৰ হৈছে খাবলৈ খুব ধুনীয়া হৈছে খুব ধুনীয়া হৈছে খাবলৈ এতিয়া খাই চাওঁ বিলাহী জেলিটো এইটো বিলাহী জেলি বিলাহী জেলিটো খাবলৈ কেনেকুৱা হৈছে চাওঁ খুব সুন্দৰ হৈছে বিলাহী জেলিটো খাবলৈ বন্ধাকবিটো খোৱা নাই বন্ধাকবি খাই চাওঁ কেনেকুৱা হৈছে বন্ধাকবিটো খুব সুন্দৰ হৈছে খাবলৈ
আকৌ এখন টেঙেচিৰ দিলোঁ। টেঙেচিৰ টেঙাটো বেছি হোৱা নাই, টেঙাটো একদম হিচাপৰ হৈছে। টেঙেচিৰ লাইশাকৰ এইটো যিটো বাওখাটো, এইটো খাবলৈ খুব টেষ্টি লাগিছে, খাবলৈ খুব খাবলৈ। কচুটো একদম আল্টিমেট হৈছে কচু খাবলৈ। উঠি আহিলোঁ, আজি বহুত দিনৰ মূৰত খুব সুন্দৰকৈ এসাঁজ খালোঁ কচু শাকৰ আৰু কণবিলাহীৰ পিটিকা। খুব ভাল লাগিলে খাই, এনেধৰণে আপোনালোকে যদি খোৱা নাই খাই চাব, খুব ভাল লাগে খাই। আজি ভিডিঅ'টো দেখামো, যদি ভিডিঅ'ত চাই ভাল পালে তেতিয়া প্লিজ চেনেলটো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। ধন্যবাদ।